আৰু ইয়া আমাৰ লাহেলে খানাখিনি আহিছে। এইটো হৈছে চিকেন কালী মিছ, এইটো ছালাড আছে, এইটো চাটনি এটা আছে, ৰুমালী ৰুটি দুটা লৈছোঁ আমি। এই ৰুমালী চব পাতল পাতল পাতলকৈ থাকে ৰুমালীটো। আৰু এইফালে এইটো আছিলে মালাই টিক্কাটো হয়, 8 পিচ থাকে এইটো। আৰু এইফালে আছিলে এইটো হায়দৰাবাদী ব্ৰেণ্ডটো হয়, এইটো হয়, এইকেইটা হৈছে এইকেইটা। চানকৰ ভিয়াম ব্লগৰ নতুন আহিলে সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান মই আছোঁ ডিব্ৰুগড় টাউনৰ পাঁচআলিত আৰু ইয়াতে আজি এখন নৰ্থ ইণ্ডিয়ান ফুডত ধুনীয়া বিৰিয়ানী আৰু এনেকুৱা ধৰণৰ যোনবিলাক আইটেম আছে এইবিলাক খাবলৈ আহিছোঁ। হোটেলখন হৈছে, এখন নামটো হৈছে জাইকা, এইখনে দি টেষ্ট অফ মোৰাদাবাদী জাইকা বুলি আছে ইয়াৰ। আৰু দামবিলাক ইয়াতে লিখি থোৱা আছে ভাইয়া, দাম এই হে না জ' লিষ্ট মে হে। চ' দামবিলাক এইবিলাক হয়। আৰু আইটেম কি কি পাব আপোনালোকে, মোৰাদাবাদী বিৰিয়ানী পাব, তাৰপিছতে হায়দৰাবাদী বিৰিয়ানী পাব, চিকেন কৰ্মা আছে, এইবিলাক দিছেনে, টাৱা চিকেন আছে, ৰুমালী ৰুটি আছে, আফগানী চিকেন আছে, এইবিলাক আছে। চ' ফুলৰ দামটো এইটো আৰু হাফৰ দাম এইবিলাক হয়। আৰু লোকেশ্যনটো হৈছে 80 ৰোড পাঁচআলি ডিব্ৰুগড় হয়। এইটো হৈছে ডিব্ৰুগড় মেইন ৰাস্তাটো, এইফালে ফুল বাগানৰ ফালে যাবগৈ পাৰি। এইটো হৈছে পাঁচআলি বুলি কয়, এইটো দেখা পাইছে, এইটো পাঁচআলি বুলি কয়। আৰু অপজিটত এক্সেক্ট মই লোকেশ্যনটো আপোনাক বুজাই দিব নোৱাৰিম ভালকৈ। আপোনালোকে পাঁচআলিৰ ওচৰতে আহিব, জাইকা বুলি আছে ইয়াত, দেখিছেনে এইখন আছে। আৰু ইয়াতে কি কি পায় যিহেতু আপোনালোকে মেনুখন চাই গম পালে, এতিয়া ইয়াতে বিৰিয়ানী লগোৱা আছে আৰু এইফালে লগোৱা আছে ধুনীয়াকৈ তন্দুৰী চিকেনবিলাক। এইটো হৈছে আফগানী চিকেনটো দেখিছেনে, এই ধুনীয়াকৈ এটা আফগানী চিকেন আছে। এইফালে বাটাৰ, এইটো তন্দুৰী চিকেন হয়, এই টাৱা চিকেন বনাই হ'বলৈ ইয়াতে, টাৱা চিকেনটো বনাই হ'বলৈ ইয়াতে। আৰু এইফালে ৰুমালী ৰুটি ঠিক কৰি আছে। এইটো দাদা মোৰাদাবাদী বিৰিয়ানী নেকি? এইটো হৈছে মোৰাদাবাদী বিৰিয়ানী, চিকেন নে মাটনো আছে? চিকেন অনলি, চিকেন মটন বিৰিয়ানী নাই মিলতে। চ' দেখা দিছে নাই ইয়াৰ পৰা, চ' এইটো হৈছে চিকেন মোৰাদাবাদী বিৰিয়ানী। এইটো হায়দৰাবাদী বিৰিয়ানী হ'ব, বাকী বাকীবিলাক ইয়াত আছে। আৰু এনেই ইয়াতে আপোনালোকে 4টা আইটেম পাই যাব, যিকেইটা দেখালো যে সেইকেইটা হ'ব, মানে মোৰাদাবাদী বিৰিয়ানী আৰু হায়দৰাবাদী বিৰিয়ানী হ'ব। আৰু এইফালেতো জালুক দিয়া মানে অলপ কম স্পাইচি চিকেন হ'ব, আৰু এইটো হ'ব চিকেন কৰ্মা, এইটো যোনটো স্পাইচি হ'ব। এইটো হ'ল চিকেন মালাই টিক্কা, আচ্ছা এইটো আফগানী চিকেনটো নহয়, এইটো মালাই টিক্কাটোহে হয়, এইফালে তন্দুৰী চিকেনটো হয়। আৰু এইফালে এইটো এতিয়া কাৰাই চিকেনটো বনাবৰ কাৰণে ৰেডি হৈ আছে। আৰু এতিয়া এইটো হৈছে, এইটো মছলাটো নেকি, এইটো স্পাইচি হ'ব, আচ্ছা এইটো মছলাটো আগতে ৰেডি কৰি থৈ দিয়ে এইফালে। এইটো এইটো কাৰাই চিকেন ন, অলপ স্পাইচি হয় কালাৰটোতে, চাগে আপোনালোকে গম পাই যে ইমান স্পাইচি হ'ব। এইটো তন্দুৰী চিকেন দিয়ে থাকে নে নৰ্মেল চিকেন থাকে? নৰ্মেল চিকেন দিয়া, ইয়াৰ পিচকেইটা আৰু কাষত গ্ৰেভিটো থাকে এনেকৈ, আৰু অইল দিছে নাই পূৰা ধুনীয়াকৈ, অলপ স্পাইচি হয়, স্পাইচি প্লাছ অইলি হ'ব। আৰু হোৱাৰ পাছত ধুনীয়াকৈ ধনিয়া দি পেলাই গাৰ্নিছ কৰি দিয়ে। এতিয়া লাহে লাহে যোনটো গ্ৰেভিটো আছে গৰম হ'ব লাগিব, তাৰপিছত কাষ্টমাৰ ধুনীয়াকৈ চাৰ্ভ কৰিব। আৰু ওপৰত এইটো ক্ৰীম দিয়া থাকে, এইটো মানে গৰম কৰি কৰি দি থাকিব ন কাষ্টমাৰ। এতিয়া আমি ৰুমালী ৰুটি অৰ্ডাৰ কৰিছোঁ, সেয়া বনিবলৈ লৈছে। আমি ইয়াতে প্ৰথমতে মোৰাদাবাদী বিৰিয়ানীটো খাম বুলি আছিলোঁ, কিন্তু সেইটো অলপ স্পাইচি কম হয় কাৰণে সেইকাৰণে হায়দৰাবাদী বিৰিয়ানী খাম বুলি আহিলোঁ। হাত লগতে মালাই টিক্কাটো খাই চাওঁ, আৰু যোনটো চিকেন কালী মিছ আছে সেইটো খাই চাওঁ, আৰু লগতে ৰুমালী ৰুটি দুইটা আইটেম খাই চাওঁ। এতিয়া ৰুমালী ৰুটি হৈছে, ৰুমালী ৰুটিটো এই কেৰাহীখন উদ্ধাৰ কৰি ইয়াতে বনে পাতলকৈ ধুনীয়াকৈ। আৰু ইয়াৰ আমাৰ লাহে লাহে খানাখিনি আহিছে। এইটো হৈছে চিকেন কালী মিছ, এইফালে ছালাড আছে, এইটো চাটনি এটা আছে, ৰুমালী ৰুটি দুটা লৈছোঁ আমি, ইয়াৰ ৰুমালী চব পাতল পাতল পাতলকৈ থাকে ৰুমালীটো। আৰু এইফালে এইটো আছিলে মালাই টিক্কাটো হয়, 8 পিচ থাকে এইটো। আৰু এইফালে আছিলে এইটো হায়দৰাবাদী ব্ৰেণ্ডটো হয়, এইটো হয়, এইকেইটা হৈছে এইকেইটা। এইয়া চব কি ধুনীয়াকৈ দেখিনে, পুৰা টেম্পটিং হয়, কালাৰটো বৰ ধুনীয়া আহিছে, চাইনিংটো আছে, চাইনিংটো বৰ ধুনীয়া আহিছে। প্লাছ এইটো স্পেচিয়েলি এইটো দিছেনে বাটাৰটো পুৰা বাটাৰ দিছেনে, ফুল অফ বাটাৰ একদম। আৰু ফাৰ্ষ্ট এই যোনটো আছে মই মালাই টিক্কাটো খাই চাম, এইটো বাটাৰ চাটাৰ দিয়া আছে, ধনিয়া দিয়া আছে, এইটো খাই চাওঁ।
वाओ धुनिया क्रीमी फ्लेवर है स्मोकी फ्लेवर तो आसे और तो ऐसा अब लगे रहा है लेकिन टेस्ट को बहुत धुनिया से ब्रियंटो इसने अभी ये तो हाफ तू ले चुका ब्रियंटो को मैं टेस्ट को ऐसा पीसपेन का फोड़ फोड़ के रखे आते बाकी कितना मैं नॉन स्पाइसी लोलू का नहीं बिरयानी का मैं स्पाइसी लोलू ये तो खाया समझे साउथ तो इसने पूरा एकदम किला किला है पूरा गरम मसाला फ्लेवर तो बहुत धुनिया का से जो सालन तो सालन तो दिया मैं सालन तो नहीं लो अपने इसका लो पाई हो ये तो मैं टेस्ट करता हूँ बेटा सेमी लाइस का लड़ो क्योंकि यार जो ग्रेवी है तो बेलेफ है तो क्रीमी हुए ये तो लोग सारे 200 दिया से दे 200 दिया रखा है मेरा पीस था बोलो अब ये तो रोमाली रोटी तो रोमाली रोटी बहुत बेसी पतला तो ना हम दांत है कुछ विश्व सब सीढ़िया मतलब कैसे स्पाइसी नहीं और फ्लेवर तो पूरा बैलेंस आस एकदम टेगाओ नहीं स्वीट स्वीट फ्लेवर तो आसे सब ग्रेवी तो ऊपर बटार दी से बटार धुन के ब्यूटी आसे পিছেদি মোৰ এইটো বহুত ভাল লাগিলে খাই আপোনালোকে আহিলে ডেফিনেটলি ট্ৰাই কৰিব বাকীটাও ধুনীয়া হয় চ' এইখিনি আমি যিমান পাৰোঁ ফিনিছ কৰিলোঁ আপোনালোকে যদি ডিব্ৰুগড় আহিছে যদি ধুনীয়া নৰ্থ ইণ্ডিয়ান খানা খাব বিচাৰিছে আৰু লগতে যদি হায়দৰাবাদী বিৰিয়ানী টেষ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে জায়গাত আহিব পাৰিব লোকেশ্যনটো হৈছে 5 চাৰিতে আহিলে আপোনালোকে দেখা পাই যাব চোৱা যদি আহিছে তেতিয়াহ'লে সদায় কৰি নজৰ বিচাৰিব ভগৱান আপোনালোকে কাম কৰি যাব দিনৰ দিন ফটো পাই আৰু সদায় শান্তি কৰিবলৈ চেষ্টা কৰিব।